অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত অৰুণ ৰয় 3.0 অর্থাৎ 3 নম্বৰ ফেজটো আজি মাননীয় মুখ্যমন্ত্রী মহোদয় আনুষ্ঠানিকভাবে উদ্বোধন করলে সমগ্র অসমৰ 126টা বিধানসভা সমষ্টিৰ সন্মানীয় ৰাইজ, সন্মানৰ বিধায়কসকল, সাংসদসকল আৰু বিষয়া কৰ্মচাৰীসকলক লৈ BDO, চাৰ্কল অফিচাৰ, DC, ADC, DDC সকলোকে লৈ সকলোৰ উপস্থিতিত অৰুণোদয় ফেজ 1, ফেজ 2, ফেজ 3। অৰুণোদয় ফেজ 1ত আছিলে 830 টকা, পৰৱৰ্তী সময়ত 1000 টকা, পৰৱৰ্তী সময়ত 1250 টকা। আকৌ আজি মাননীয় মুখ্যমন্ত্রী মনোনয়ন অৰ্ডাৰ 11 লাখ সন্মানীয় মহিলাক এই ধ্বজাবাহী আঁচনিখন আৰু মহিলা সবলীকৰণত অন্যতম খোজ হিচাপে পৰিলক্ষিত হ'ব। প্ৰায় 39 লাখ মহিলাই এই আওতাত সাঙুৰি লোৱা হ'ব। আমি সকলোকে সমাহিত কৰি এইখন আঁচনি ৰূপায়ণ কৰিবলৈ গৈছোঁ মাননীয় মুখ্যমন্ত্রীৰ বলিষ্ঠ নেতৃত্বত। আজি ৰঙিয়াতো আমাৰ পবিত্ৰ দীপ্তেশ্বৰী হৰিমন্দিৰত আমি 5000 সন্মানৰ বাইদেউক আমন্ত্ৰণ জনাইছিলোঁ। যিসকলে পাইছে ফাৰ্ষ্ট ফেজত, যিসকলে ছেকেণ্ড ফেজত আৰু যিসকলে পোৱা নাই, তেওঁলোকক এইখন আঁচনিৰ বিষয়ে সজাগত কৰা, এই আঁচনিখন কিদৰে ৰূপায়ণ কৰাব, ইয়াৰ ফৰ্ম ফিল আপ কিদৰে হ'ব, ইয়াৰ যিখিনি যাৱতীয় তথ্য পাতি লাগে, গোটেইখিনি কথা চৰ্চা কৰাৰ কাৰণে মুখ্যমন্ত্রী মহোদয়ৰ নিৰ্দেশমৰ্মে, বিত্তমন্ত্রী মহোদয়ৰ নিৰ্দেশমৰ্মে আমি ৰঙিয়াতো এইখন সভা অনুষ্ঠিত কৰিছিলোঁ। কিছুমানৰ বেংকৰ গণ্ডগোল থাকে আৰু কিছুমানৰ দিব্যাংগ চাৰ্টিফিকেট দিব নোৱাৰে, কাৰণ ইয়াত চাৰ্টিফিকেট প্ৰুফ লাগে, যেনেকৈ ৰেচন কাৰ্ডখন থাকিব লাগিব। আজিও আমি কৈছোঁ যে প্ৰতিটো বিধানসভা সমষ্টিৰ মিনিমাম আমি 2000 আকৌ ৰেচন কাৰ্ড ইছ্যু কৰিম, কাৰণ অৰুণোদয় পাবলৈ হ'লে ৰেচন কাৰ্ড মেণ্ডেটৰী, তাত আধাৰ লিংকেজ থাকে। অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত অৰুণ ৰয় 3.0 অর্থাৎ 3 নম্বৰ ফেজটো আজি মাননীয় মুখ্যমন্ত্রী মহোদয় আনুষ্ঠানিকভাবে উদ্বোধন করলে সমগ্র অসমৰ 126টা বিধানসভা সমষ্টিৰ সন্মানীয় ৰাইজ, সন্মানৰ বিধায়কসকল, সাংসদসকল আৰু বিষয়া কৰ্মচাৰীসকলক লৈ BDO, চাৰ্কল অফিচাৰ, DC, ADC, DDC সকলোকে লৈ সকলোৰ উপস্থিতিত অৰুণোদয় ফেজ 1, ফেজ 2, ফেজ 3। অৰুণোদয় ফেজ 1ত আছিলে 830 টকা, পৰৱৰ্তী সময়ত 1000 টকা, পৰৱৰ্তী সময়ত 1250 টকা। আকৌ আজি মাননীয় মুখ্যমন্ত্রী মনোনয়ন অৰ্ডাৰ 11 লাখ সন্মানীয় মহিলাক এই ধ্বজাবাহী আঁচনিখন আৰু মহিলা সবলীকৰণত অন্যতম খোজ হিচাপে পৰিলক্ষিত হ'ব। প্ৰায় 39 লাখ মহিলাই এই আওতাত সাঙুৰি লোৱা হ'ব। আমি সকলোকে সমাহিত কৰি এইখন আঁচনি ৰূপায়ণ কৰিবলৈ গৈছোঁ মাননীয় মুখ্যমন্ত্রীৰ বলিষ্ঠ নেতৃত্বত। আজি ৰঙিয়াতো আমাৰ পবিত্ৰ দীপ্তেশ্বৰী হৰিমন্দিৰত আমি 5000 সন্মানৰ বাইদেউক আমন্ত্ৰণ জনাইছিলোঁ। যিসকলে পাইছে ফাৰ্ষ্ট ফেজত, যিসকলে ছেকেণ্ড ফেজত আৰু যিসকলে পোৱা নাই, তেওঁলোকক এইখন আঁচনিৰ বিষয়ে সজাগত কৰা, এই আঁচনিখন কিদৰে ৰূপায়ণ কৰাব, ইয়াৰ ফৰ্ম ফিল আপ কিদৰে হ'ব, ইয়াৰ যিখিনি যাৱতীয় তথ্য পাতি লাগে, গোটেইখিনি কথা চৰ্চা কৰাৰ কাৰণে মুখ্যমন্ত্রী মহোদয়ৰ নিৰ্দেশমৰ্মে, বিত্তমন্ত্রী মহোদয়ৰ নিৰ্দেশমৰ্মে আমি ৰঙিয়াতো এইখন সভা অনুষ্ঠিত কৰিছিলোঁ। কিছুমানৰ বেংকৰ গণ্ডগোল থাকে আৰু কিছুমানৰ দিব্যাংগ চাৰ্টিফিকেট দিব নোৱাৰে, কাৰণ ইয়াত চাৰ্টিফিকেট প্ৰুফ লাগে, যেনেকৈ ৰেচন কাৰ্ডখন থাকিব লাগিব। আজিও আমি কৈছোঁ যে প্ৰতিটো বিধানসভা সমষ্টিৰ মিনিমাম আমি 2000 আকৌ ৰেচন কাৰ্ড ইছ্যু কৰিম, কাৰণ অৰুণোদয় পাবলৈ হ'লে ৰেচন কাৰ্ড মেণ্ডেটৰী, তাত আধাৰ লিংকেজ থাকে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।